নমস্কাৰ আসাম টকছৰ বিশেষ অনুষ্ঠান দস্তাবেজলৈ মই নয়নমণি হাজৰিকাক স্বাগতম জনাইছো। 2017 বৰ্ষটোত কি কি ঘটিল বিভিন্ন ক্ষেত্ৰত সেইসমূহ আমি বিশ্লেষণ আকাৰে দেখুৱাই আহিছোঁ আৰু আজি আমি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম 2017 বৰ্ষটোত বিজ্ঞান প্ৰযুক্তিবিদ্যা তথা ক্ৰীড়াৰ ক্ষেত্ৰত কি কি ঘটিল। বৰ্ষত ক্ৰীড়াক্ষেত্ৰত ঘটিল বিভিন্ন উত্থান পতন, কোন কোন ভাৰতীয় খেলুৱৈৰ নাম উজলিল ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত, আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়াক্ষেত্ৰত কি কি ঘটিল, এই সকলোবোৰ সামৰি আমি দেখুৱাব বিচাৰিছোঁ এখন প্ৰতিবেদন। 2017 বৰ্ষত ক্ৰীড়াৰ ক্ষেত্ৰখনতো ঘটিল বহু উত্থান পতন। ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত যি কেইগৰাকী খেলুৱৈয়ে উত্থান পতনৰ সন্মুখীন হ'ল তাকে লৈ আমাৰ এই বিশেষ স্পৰ্টছ দস্তাবেজ। ৱৰ্ল্ড ৱেইট লিফটিং চেম্পিয়নশ্বিপত সোণৰ পদক লাভ কৰিলে ভাৰতৰ সাইখম মীৰাবাই চানুৱে। আমেৰিকাৰ এনাহাইমত অনুষ্ঠিত 48 কেজি কেটেগৰীত নতুন বিশ্ব ৰেকৰ্ড গঢ়িবলৈ সক্ষম হয় চানুৱে। এই বিজয়ে পদক লাভ কৰাৰ ক্ষেত্ৰত দুটা দশকৰ ভিতৰত প্ৰথম ভাৰতীয় হিচাপে বিবেচিত হৈছে চানু। আনহাতে কাৰ্ণাম মালেশ্বৰীৰ পাছত দ্বিতীয়গৰাকী ভাৰতীয় হিচাপে বিবেচিত হৈছে সাইখম মীৰাবাই চানুৰ নাম। উল্লেখযোগ্য যে 1994 চনত মণিপুৰত জন্মগ্ৰহণ কৰা চানু বৰ্তমান ভাৰতীয় ৰেলৱেত কৰ্মৰত। ভাৰতৰ বাবে আন এক গৌৰৱ কঢ়িয়াই আনিছিল ৰেচলাৰ ঋতু ফোগাটে। 23 বছৰ অনুৰ্ধৰ ছিনিয়ৰ ৱৰ্ল্ড ৰেচলিং চেম্পিয়নশ্বিপত ৰূপৰ পদক লাভ কৰিবলৈ সক্ষম হৈছিল ঋতু ফোগাটে। পোলেণ্ডত অনুষ্ঠিত খেলত ফাইনেলত বুলগেৰিয়াৰ ৰেচলাৰক পৰাস্ত কৰিছিল ঋতু ফোগাটে। উল্লেখযোগ্য যে ঋতু ফোগাট হৈছে হাৰিয়ানাৰ এগৰাকী মহিলা ৰেচলাৰ। ঋতুৰ ভগ্নী গীতা ফোগাট আৰু ববিতা ফোগাটো আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ ৰেচলাৰ। 2017 বৰ্ষত ভাৰতলৈ গৌৰৱ কঢ়িয়াই আনিলে বিলিয়াৰ্ড খেলুৱৈ পংকজ আদৱানীয়ে। দোহাত অনুষ্ঠিত IBSF ৱৰ্ল্ড বিলিয়াৰ্ড চেম্পিয়নশ্বিপত চেম্পিয়নৰ খিতাপ লাভ কৰিবলৈ সক্ষম হয় পংকজ আদৱানীয়ে। ফাইনেলত ইংলেণ্ডৰ মাইক ৰাছেলক 6-2 ছেটৰ ব্যৱধানত পৰাস্ত কৰে পংকজ আদৱানীয়ে। হকীৰ ক্ষেত্ৰত সুখবৰ আহিল ভাৰতলৈ। 2017 বৰ্ষৰ এছিয়া কাপ হকীৰ খিতাপ দখল কৰিলে ভাৰতীয় মহিলা হকী দলে। জাপানত অনুষ্ঠিত ফাইনেল খেলত পেনাল্টিৰ জৰিয়তে চীনক 5-4 গ'লত পৰাস্ত কৰে ভাৰতীয় দলে। আৰু এই বিজয়ৰ পাছতেই 2018 বৰ্ষত অনুষ্ঠিত হ'বলগীয়া ৱৰ্ল্ড কাপ মহিলা হকীৰ বাবে যোগ্যতা অৰ্জন কৰিলে ভাৰতীয় মহিলা হকী দলে। বেডমিণ্টনৰ জৰিয়তে ভাৰতলৈ গৌৰৱ কঢ়িয়াই আনিলে শ্বাটলাৰ কিদাম্বি শ্ৰীকান্তে। 2017 বৰ্ষৰ ফ্ৰেন্স অপেনত পুৰুষৰ ছিংগলছ টাইটেল দখল কৰিবলৈ সক্ষম হ'ল কিদাম্বি শ্ৰীকান্ত। ফাইনেলত জাপানৰ প্ৰতিদ্বন্দ্বীক পৰাস্ত কৰে শ্ৰীকান্তে। ইপিনে 2017 বৰ্ষতেই ডেনমাৰ্ক অপেনৰ খিতাপ দখল কৰিবলৈ সক্ষম হয় কিদাম্বিয়ে। মহিলা হকী দলৰ বাহিৰেও ভাৰতীয় পুৰুষ হকী দলে গৌৰৱ কঢ়িয়াবলৈ সক্ষম হয় 2017 বৰ্ষটোত। ঢাকাত অনুষ্ঠিত ফাইনেল মেচত মালয়েছিয়াক হৰুৱাই এছিয়া কাপ হকীৰ খিতাপ দখল কৰে ভাৰতীয় দলে। ইয়াৰ পূৰ্বে 2003 আৰু 2007 চনত দুবাৰকৈ এছিয়া কাপ হকীৰ খিতাপ দখল কৰিছিল ভাৰতীয় পুৰুষ হকী দলে। He's gone down the ground. I think it's massive. He has cleared it. That is a phenomenal hit from Dhoni. ভাৰতীয় ক্ৰিকেট দলৰ প্ৰাক্তন অধিনায়ক মহেন্দ্ৰ সিং ধোনীলৈ পদ্মভূষণৰ বাবে নমিনেশ্যন। দেশৰ তৃতীয় সৰ্বোচ্চ অসামৰিক সন্মানৰ বাবে নমিনেট কৰে BCCI-এ।
উল্লেখযোগ্য যে ধোনি হৈছে পদ্ম অ্যাওয়ার্ডৰ বাবে বিচিচিআই নমিনেশ্যন দিয়া প্ৰথমগৰাকী ক্ৰিকেটাৰ। ভাৰতীয় শ্বটলাৰ তথা ৰিঅ' অলিম্পিকৰ ৰূপৰ পদক প্ৰাপ্ত পি ভি সিন্ধুৱে 2017 বৰ্ষত বিশ্ব বেডমিণ্টন চেম্পিয়নশ্বিপত ৰূপৰ পদক লাভ কৰিবলৈ সক্ষম হয়। উল্লেখযোগ্য যে স্কটলেণ্ডত অনুষ্ঠিত ফাইনেল খেলত জাপানৰ প্ৰতিদ্বন্দ্বীৰ হাতত পৰাস্ত হৈছিল পি ভি সিন্ধু। ইয়াৰ পূৰ্বে আন এগৰাকী ভাৰতীয় শ্বটলাৰ ছাইনা নেহৱালে ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হৈছিল একেখন চেম্পিয়নশ্বিপত। আৰু প্ৰথমবাৰৰ বাবে একেলগে বিশ্ব বেডমিণ্টন চেম্পিয়নশ্বিপত দুটাকৈ পদক লাভ কৰিবলৈ সক্ষম হয় ভাৰতীয় শ্বটলাৰে। দুহেজাৰ সোতৰ বৰ্ষত মহিলা বিশ্বকাপ ক্ৰিকেটৰ খিতাপ দখল কৰিলে ইংলেণ্ড দলে। ভাৰতীয় মহিলা দলক 9 ৰাণত পৰাস্ত কৰি চেম্পিয়নৰ খিতাপ দখল কৰিবলৈ সক্ষম হয় ইংলেণ্ড দলটোৱে। ছুইজাৰলেণ্ডৰ তাৰকা টেনিছ খেলুৱৈ ৰজাৰ ফেডেৰাৰে 2017 বৰ্ষৰ উইম্বলডনৰ পুৰুষ ছিংগলছৰ খিতাপ দখল কৰিবলৈ সক্ষম হয়। এই খিতাপৰ জৰিয়তে ৰেকৰ্ড সংখ্যক 8টাকৈ উইম্বলডন খিতাপ আৰু সামগ্ৰিকভাৱে 19টা গ্ৰেণ্ড শ্লামৰ অধিকাৰী হ'ল ৰজাৰ ফেডেৰাৰ। ভাৰতীয় মহিলা ক্ৰিকেট দলৰ অধিনায়ক মিতালী ৰাজে নতুন অভিলেখ গঢ়িবলৈ সক্ষম হয় 2017 বৰ্ষত। বিশ্ব এদিনীয়া ক্ৰিকেটত প্ৰথমগৰাকী মহিলা ক্ৰিকেটাৰ হিচাপে 6000 ৰাণ অতিক্ৰম কৰিবলৈ সক্ষম হয় মিতালী ৰাজে। 2017 বৰ্ষৰ মহিলা বিশ্বকাপ ক্ৰিকেট খেলৰ মাজতেই এই অভিলেখ গঢ়িবলৈ সক্ষম হয় ভাৰতীয় ক্ৰিকেটাৰগৰাকীয়ে। ভাৰতীয় ফুটবলৰ উত্থান ঘটিল 2017 বৰ্ষত। ফুটবলৰ সৰ্বোচ্চ সংস্থা ফিফাৰ ৰেংকিঙত 96 নম্বৰ স্থানলৈ উন্নীত হ'ল ভাৰতীয় ফুটবল দল। আৰু এয়া আছিল ভাৰতীয় ফুটবলৰ বাবে ভাল প্ৰদৰ্শন। অৱশ্যে এই স্থান পুনৰ অৱনমিত হৈ বৰ্তমান ফিফাৰ ৰেংকিঙত 105 নম্বৰ স্থানত আছে ভাৰতীয় ফুটবল দল। আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা অৱসৰ ল'লে বাওঁহতীয়া পেচাৰ আশীষ নেহৰাই। বৰ্ষৰ 1 নৱেম্বৰত নিউজিলেণ্ডৰ বিৰুদ্ধে টি-20 মেচ খেলাৰ পাছতেই অৱসৰ ঘোষণা কৰে ক্ৰিকেটাৰগৰাকীয়ে। Catch by Xavier Marshall against the West Indies. The similar shot is on again. It's on the up. It's sliced. They've just placed Sehwag there and he takes it. 1999 চনত শ্ৰীলংকাৰ বিৰুদ্ধে কেৰিয়াৰ আৰম্ভ কৰা নেহৰাই পৰৱৰ্তী সময়ত প্ৰায় 19 বছৰ ভাৰতীয় ক্ৰিকেটলৈ অৱদান আগবঢ়ায়। দুহেজাৰ সোতৰ বৰ্ষটো অসমৰ ক্ৰীড়াক্ষেত্ৰৰ বাবে এক উল্লেখনীয় বৰ্ষ, কিয়নো এই বৰ্ষটোতে 3গৰাকীকৈ অসমীয়া খেলুৱৈয়ে গৌৰৱ কঢ়িয়ালে অসমলৈ। বক্সিঙত অংকুশিতা বড়ো, ক্ৰিকেটত ৰিয়ান পৰাগ আৰু বেডমিণ্টনত অস্মিতা চলিহাই গৌৰৱ কঢ়িয়ালে অসমলৈ। আৰু এই তিনিওকে সামৰি আমি এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ আন এখন বিশেষ প্ৰতিবেদন। দুহেজাৰ সোতৰ বৰ্ষটো ক্ৰীড়াৰ ক্ষেত্ৰত অসমৰ বাবে অতি গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হ'ল।
কিন্তু এই বর্ষতে কেবাগৰাকীও অসমীয়া খেলুৱৈ জিলিকিল ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত। বিশেষকৈ তিনিগৰাকী খেলুৱৈয়ে উজ্বলালে অসমৰ নাম। ধুনীয়া সপোন চকুৰ মণি ফুলিব পদুম অসম মাটি। অংকুশিতা বড়ো, ৰিয়ান পৰাগ আৰু অস্মিতা চলিহাই গৌৰৱান্বিত কৰিলে অসমবাসীক। সাহস আছে বুকুতে, সপোন আছে চকুতে, আকাশ চুম আকাশ চুবৰে মন। প্ৰথমে আহোঁ অংকুশিতা বড়োৰ কাহিনীলৈ। গুৱাহাটীত অনুষ্ঠিত বিশ্ব যুৱ মহিলা বক্সিং চেম্পিয়নশ্বিপত চেম্পিয়নৰ খিতাপ আজুৰি আনিলে অসমৰ জীয়ৰী অংকুশিতাই। কয় বোলে বোকাতে পদুম ফুলিলে, সেই কথা সঁচা হ'ল। ধুনীয়া সপোন চকুৰ মণি ফুলিব পদুম অসম মাটি। এখন সংগ্ৰামে স্বীকৃতি পালে। বিভিন্ন বাধা নেওচি এটা সপোন দিঠকলৈ পৰিণত কৰিলে অংকুশিতা বড়োৱে। সেই দিনটো আছিল 26 নৱেম্বৰ। অসমবাসী ৰৈ আছিল সেই বিশেষ দিনটোলৈ। কিন্তু অসমবাসীক গৌৰৱান্বিত কৰিবলৈ বক্সিং ৰিঙত নামিছিল অসমৰ অংকুশিতা বড়ো। সকলোৰে মনত এটাই আশা, ছোৱালীজনী জয়ী হ'ব, অংকুশিতাই কঢ়িয়াই আনিব ভাল খবৰটো। অৱশেষত বক্সিং ৰিঙত পাৰদৰ্শিতা দেখুৱালে অসমৰ অংকুশিতাই। বিশ্বাসেৰে আগুৱাম, সাহসেৰে সোপান বগাম। বক্সিং ৰিঙত অংকুশিতাৰ তয়াময়ে ৰণ। সন্মুখত থকা ৰাছিয়াৰ প্ৰতিপক্ষক পৰাস্ত কৰিলে অসম কন্যা অংকুশিতাই। সৰগজা ষ্টেডিয়ামত হৰ্ষোল্লাস, বাহিৰতো একেই পৰিৱেশ। বাধাৰ মাজেৰে জীৱন যুঁজৰ কথা কৈ গ'ল অংকুশিতাই। আমাক বহুত বেষ্ট মানে বেষ্ট কোচিং দিছিলে, সেইকাৰণে আজি আমি গ'ল্ড পাইছোঁ। চ' মানে বহুত ভাল লাগিছে আজি। এতিয়া আহি আছে আৰু এছিয়ান গেম, আকৌ ৱৰ্ল্ড চেম্পিয়নশ্বিপ হ'ব বুলি কৈছে ছাৰহঁতে। চ' সেইটোৰ কাৰণে আমি প্ৰিপেৰেশ্যন কৰিব লাগিব। সেইটোৰ কাৰণেও প্ৰিপেৰেশ্যন কৰিম। বহুত ভাল লাগিছে আজি। চ' মই ইণ্টাৰনেশ্যনেল ইভেণ্ট দুটা পাৰ্টিচিপেট কৰিছোঁ, তাত মোৰ দুটাতে চিলভাৰ আছিল। চ' আজি মই ৱৰ্ল্ড চেম্পিয়নশ্বিপত গ'ল্ড মেডেল পাইছোঁ। চ' মাহঁতো মানে বহুত বহুত খুচি আৰু বহুত ভাল লাগিছে আজি। অংকুশিতাৰ সফলতাত আৱেগিক হৈ পৰিল পিতৃ মাতৃও। বহুত সুখী মই আছো তাইক লৈ। তাই গ'ল্ড মেডেল দিছে অকল মানে পোৱা নহয়, তাই বেষ্ট বক্সাৰো পাইছে। মই বহুত মানে ক'ব নোৱাৰোঁ মই এতিয়া কিমান সুখী তাইক লৈ। বহুত ভাল লাগিছে, আনন্দিত হৈছোঁ, গৌৰৱান্বিত হৈছোঁ। দেশৰ লগতে ৰাইজৰ নাম ৰাখি যি স্বৰ্ণপদক আজুৰি আনিলে, লগতে বিশ্বৰ শ্ৰেষ্ঠ বক্সাৰ হিচাপেও যি সন্মান অৰ্জন কৰিলে, তাৰ কাৰণে মই অতিকৈ গৌৰৱিত। ৰাজ্যবাসী হৈ পৰিল গৌৰৱান্বিত। চৰকাৰ তথা বিভিন্ন দল সংগঠনে জনালে শুভেচ্ছা। চৰকাৰৰ তৰফৰ পৰা প্ৰদান কৰা হ'ল বিশেষভাৱে সাহায্য। অংকুশিতা বড়োৱে অসমবাসীলৈ ভাল খবৰটো কঢ়িয়াই অনাৰ সময়তেই আন এটা ভাল খবৰ আহিছিল অসমবাসীৰ বাবে। বয়স মাত্ৰ 16 বছৰ, তেওঁৰ কান্ধত এতিয়া বহু বোজা আৰু বহু প্ৰত্যাশা। প্ৰত্যাশা পূৰণ কৰিব লাগিব দেশবাসীৰ, প্ৰত্যাশা পূৰণ কৰিব লাগিব পিতৃ মাতৃৰ, প্ৰত্যাশা পূৰণ কৰিব লাগিব ৰাজ্যবাসীৰ। আমি ৰিয়ান পৰাগৰ কথা উল্লেখ কৰিব বিচাৰিছো। 19 বছৰ অনূৰ্ধ্ব বিশ্বকাপ ক্ৰিকেটত স্থান লাভ কৰিছে অসমৰ ৰিয়ান পৰাগে।
প্ৰথম যেতিয়া খবৰটো পালা যে তুমি ভাৰতবৰ্ষক প্ৰতিনিধিত্ব কৰিবা আণ্ডাৰ 19 ৱৰ্ল্ড কাপত ছিলেক্ট হৈছে, সেই খবৰটো কোনে দিলে বা সেই মুহূৰ্তত তোমাৰ কেনে অনুভৱ হৈছিলে? হয়, প্ৰথম খবৰটো ভেংকটেশ ছাৰে দিলে, ভেংকটেশ প্ৰসাদ আমাৰ ছিলেক্টৰে, হোটেলতে দিছিলে। মই সুধিছিলোঁ যে টীম ছাৰ কেতিয়া দিব, ক'লে যে টীম অকণ পিছত দিব, তুমি চিন্তা নকৰিবা, তুমি টীমত আছা। তো এইটো শুনি খুবেই ভাল লাগিছিলে, চেলেঞ্জত মানে ভাল পাৰফৰ্ম কৰিছিলোঁ, এক্সপেক্ট কৰিছিলোঁ যে টীমত ছিলেকশ্যনটো হ'ব, খুবেই ভাল লাগিছে। ৰিয়ান পৰাগৰ এই সফলতাত উৎফুল্লিত হৈ পৰিছে পিতৃ মাতৃ, গৌৰৱান্বিত হৈ পৰিছে সমগ্ৰ অসমবাসী চতকৰক। ধুনীয়া সপোন চকুৰ মণি ফুলিব পদুম অসম মাটিত। ৰিয়ানে অসমবাসীক আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত চিনাকি কৰাই দিয়ক। ভাল লাগিছে, কিন্তু আণ্ডাৰ 19 ইণ্ডিয়া ৱৰ্ল্ড কাপ আগতে 2006ত হয়তো আবুও খেলিছে, প্লাছ আণ্ডাৰ 19 ইণ্ডিয়া, আণ্ডাৰ 16 ইণ্ডিয়া অসমত 8-9 জনে অলৰেডি আগতে খেলিছে, এইটো এটা ডাঙৰ এচিভমেণ্ট হয়। কিন্তু মোৰ চিন্তাধাৰাটো হৈ আছে ছিনিয়ৰ ইণ্ডিয়া হিট কৰিব লাগে, এনি হাও তাৰ কাৰণে যি কষ্ট কৰিব লাগে কি কৰিব লাগে সি ৰিয়ানে কৰিব লাগিব। আৰু এইবাৰ আমি দেখুৱাবলৈ লৈছোঁ আন এগৰাকী খেলুৱৈ, এওঁৰ নাম অস্মিতা চলিহা। ফাৰ্ষ্ট ছাউথ এছিয়ান বেডমিণ্টন প্ৰতিযোগিতাত চেম্পিয়নৰ খিতাপ দখল কৰিবলৈ সক্ষম হৈছিল অসমৰ অস্মিতা চলিহা। দুৰ্দান্ত খেলৰ জৰিয়তে প্ৰতিপক্ষক পৰাভূত কৰিবলৈ সক্ষম হৈছিল অস্মিতা। সৰুৰে পৰা অস্মিতাই বেডমিণ্টন খেলি ভাল পায়। অস্মিতাক লৈ আশাবাদী আছিল পিতৃ মাতৃও, আৰু অৱশেষত সেই ভাল দিনটো আহিল। ফাৰ্ষ্ট ছাউথ এছিয়ান বেডমিণ্টন প্ৰতিযোগিতাত সেই সফলতা আজৰি আনিবলৈ সক্ষম হ'ল অস্মিতা চলিহা। কেৱল ইমানেই নহয়, অংকুশিতা বড়ো, ৰিয়ান পৰাগ আৰু অস্মিতা চলিহাৰ বাহিৰেও বহু সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছিল অসমৰ বহু খেলুৱৈ। কেৱল ইমানেই নহয়, 19 বছৰ অনুৰ্ধ ফিফা বিশ্বকাপ ফুটবল প্ৰতিযোগিতাও অনুষ্ঠিত হৈছিল অসমত। ISL বক্সিংকে ধৰি বহু খেল অনুষ্ঠিত হ'ল এইখন অসমত। ক্ৰমান্বয়ে যেন ক্ৰীড়া হ'বলৈ পৰিণত হৈছে অসম। 2017 বৰ্ষতো এনেদৰে ক্ৰীড়াক্ষেত্ৰত উজলি উঠিল অসম। প্ৰতিগৰাকী খেলুৱৈ গৌৰৱান্বিত কৰিলে অসমবাসীক। অংকুশিতা বড়ো, অস্মিতা চলিহা, ৰিয়ান পৰাগৰ লগতে বহু ক্ৰীড়া প্ৰতিভা ওলাই আহিল 2017 চনত, আৰু এনেদৰেই সফলতাৰে অতিক্ৰম হ'ল 2017। যি 2017 বুৰঞ্জীৰ পাতত লিপিবদ্ধ হ'ব সোণালী আখৰেৰে। আমাৰ এই বিশেষ অনুষ্ঠান দস্তাবেজ অব্যাহত থাকিব। আমি বিৰতিৰ পিছত আমি দেখাবলৈ চেষ্টা কৰিম বিজ্ঞান তথা প্ৰযুক্তিবিদ্যাৰ লগতে ক্ৰীড়াক্ষেত্ৰত 2017 বৰ্ষটোত আৰু কি কি ঘটিল, কিন্তু তাৰ পূৰ্বে আমি ল'ব লাগিব চমু বাণিজ্যিক বিৰতি।